যাৰ ব্লাডত যি আছে তাৰ প্ৰতিফলন ঘটিবই আৰু এই প্ৰতিফলন ঘটাৰ কথাটো মই কিয় কৈছোঁ জানেনে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ জীয়ৰীয়ে বোলে এজন মানে গাড়ী চালকক প্ৰহাৰ কৰিছে আৰু এই পহাৰ কৰাটো কিমান গ্ৰহণযোগ্য হয় নহয় তেওঁলোকৰ এইবিলাক মানে বিচাৰ কৰা মানুহ আছে নহয়নে নিশ্চয় আৰু স্বাগতম জনাইছোঁ সকলোকে মোৰ অন্য এটি ভিডিঅ'ৰ মাজলৈ আৰু ভিডিঅ'টো মই নবনাওঁ বুলিও বনাবলৈ বাধ্য কিছু কথা মোৰ মনলৈ অহাৰ কাৰণে আচলতে প্ৰফুল্ল কুমাৰ মহন্তৰ পৰিয়ালটোৰ এনেকুৱা কিছুমান কাণ্ড আগতেও ঘটিছে কাৰণ কি জানে প্ৰাক্তন বিধায়ক চেঙা সমষ্টিৰ ইয়াকত আলী খানকো তেওঁলোকে তেওঁ প্ৰফুল্ল মহন্তৰ পুতেকে তেনেকৈ ঘৰলৈ মাতি আনিছে আনি লৈ পেলাই চেণ্ডেলে কোবাইছে আৰু এইবাৰ জীয়েকজনীয়ে কি কৰিছে সেই কৰ্মচাৰীটোক মানে চেণ্ডেলে কোবাইছে কিন্তু কি জানেনে ইহঁতৰ মাকো কম নাছিলে বাপেকো সোধা নাছিলে ইহঁতৰ ব্লাডটোৱে লেতেৰা মহন্ত হ'ল কি হ'ল কথাতে কয় নহয় বোলে মহন্তৰ চিন মাহনিত বুঢ়াগৰুৰ চিন ঘাহনিত গতিকে মহন্ত ডাঙৰীয়াই তেনেকুৱা গম পাইছেনে নাই আৰু মহন্ত ডাঙৰীয়াই যেতিয়া যোনদিনাখন বিয়া পাতিছিলে এইবিলাক বহুত কথা দেই তেতিয়া আমি সৰু যদিনো মানে এইবিলাক কথা মোৰ মনত আছে গম পাইছেনে তেতিয়া কি হৈছিলে জানে হোমৰ গুৰিতে দুইজনী মাইকী জয়শ্ৰী মহন্ত আৰু ইজনী মাইকী একদম যি চুলীয়া চুলি লাগিছে হোমৰ গুৰিতে গম পাইছে তেনেকুৱা আৰু সেই সেইবিলাক ব্লাডৰ সেইবিলাক ল'ৰা ছোৱালী নহয়নে বাৰু আৰু একে সঁচা কথা ক'বলৈ গ'লে এই ছোৱালীজনীক মই দেখাই নাছিলোঁ প্ৰফুল্ল মহন্তনো ল'ৰা ছোৱালীকেইটা সেইবিলাক মানে পাহৰি পাহৰিয়ে গ'লোঁ আৰু কিয় পাহৰি গ'লোঁ জানেনে যদি ভাল মানুহ হ'ল হয় যেনেকৈ এতিয়া তৰুণ গগৈও প্ৰাক্তন মুখ্যমন্ত্ৰী আছিলে নহয় জানো কিন্তু তৰুণ গগৈ প্ৰাক্তন মুখ্যমন্ত্ৰী থাকিলেও তেওঁ ল'ৰা ছোৱালী খবৰ এতিয়াও মানুহে ৰাখিছে নৰখাকৈ থকা নাই কিয় জানেনে কাৰণ তেওঁলোক ভদ্ৰ আৰু প্ৰফুল্ল মহন্তৰ ল'ৰা ছোৱালী খবৰ বা প্ৰফুল্ল মহন্তৰ একদম নাম চাম নাইকিয়া হৈ গল যি প্ৰফুল্ল মহন্ত বুলি ক'লে বহমপুৰ সমষ্টিত মানে একদম উঠি পৰি মানুহ আহিল দল ভাঙি কিন্তু সেই ব্ৰহ্মপুৰ সমষ্টিত তেতিয়া প্ৰফুল্ল মহন্তৰ কোনো নামেই নাই প্ৰফুল্ল মহন্তৰনো ল'ৰা ছোৱালীকেইটা কি কথা সেইবিলাক একো গমেই নাপাওঁ বিস্ফোৰক মন্তব্য কৰিছে কাক প্ৰসাৰ কৰিছিল কোন আছিল সেইগৰাকীক সেই সন্দৰ্ভত প্ৰতিক্ৰিয়া পৰিছে প্ৰফুল্ল কুমাৰ মহন্তৰ কইনাৰ আমি ইতিমধ্যে ধাৰাবাহিক কইনাই গুৰুলা গুৰুকৈ চেন্দেল খুলি গুৰুলা গুলকৈ প্ৰসাৰ কৰিছিল কৰ্মচাৰীক ৰ'দত প্ৰখ ৰ'দত থিয় কৰোৱাই আঁঠু কৰোৱাই কাণত ধৰোৱাই গুৰুলা গুলকৈ প্ৰহাৰ কৰিছিল ভৰিৰ পৰা চেন্দেল খুলি প্ৰফুল্ল কুমাৰ মহন্তৰ কইনাই এই যি সমগ্ৰ ভিডিঅ' সেয়া মোবাইলৰ কেমেৰাত বন্দী হৈ ৰৈছিল সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছিল আমি বাতৰি প্ৰচাৰ কৰিছিলোঁ তাৰ পাছতে কেমেৰাৰ সন্মুখত আহিছে প্ৰফুল্ল কুমাৰ মহন্তৰ কইনা প্ৰফুল্ল কুমাৰ মহন্তৰ মই কইনাই যাক মাৰপিট কৰিছিল চেণ্ডেলে চেণ্ডেলেৰে কোবাইছিল সেইগৰাকী ব্যক্তি আছিল ৰাজীৱ হুছেইন পুনৰবাৰ কৈছোঁ ৰাজীৱ হুছেইন যাক নেকি চেণ্ডেলেৰে প্ৰসাৰ কৰিছিল মাৰপিট কৰিছিল এনেধৰণে প্ৰখৰ ৰোডত এনেধৰণে ৰাস্তাত বহুৱাই ৰাজহুৱা স্থানত ৰাজহুৱাকৈ এনেধৰণে গুৰুলা গুলকৈ প্ৰসাৰ কৰিছিল প্ৰফুল্ল কুমাৰ মহন্তৰ এইগৰাকী কইনাই প্ৰফুল্ল কুমাৰ মহন্তৰ কইনাই বেয়াকৈ মাৰপিট কৰিছিল সকলোৰে সন্মুখত চেন্দেলেৰে কোবাইছিল আঁঠু কৰোৱাই থৈছিল সমান্তৰালকে কাণত ধৰোৱাই থৈছিল যেতিয়া বাতৰি প্ৰচাৰ হ'ল এন বি নিউজ আৰু অসম লাইভ টুৱেণ্টি ফ'ৰাৰ সন্মুখলৈ আহি প্ৰফুল্ল কুমাৰ মহন্তীৱ হুছেইনক হুছেইনক চেণ্ডেলে প্ৰসাৰ কৰাৰ পিছত প্ৰফুল্ল কুমাৰ মহন্তৰ কন্যাই ক'লে আই এম চৰি মই যদি কিবা ভুল কৰিছো আই এম চৰি এনেধৰণে হাঁহি হাঁহি চৰি খুজিছে চৰি বুলি কৈছে প্ৰফুল্ল কুমাৰ মহন্তৰ কইনাই প্ৰফুল্ল কুমাৰ মহন্তৰ কন্যাৰ ফালৰ পৰা অভিযোগ উত্থাপন কৰা হৈছে যে যিগৰাকী গাড়ী চালক ৰাজীৱ হুছেইন যিগৰাকী গাড়ী চালক ৰাজীৱ হুছেইনক তেওঁ প্ৰসাৰ কৰিছিল সেইগৰাকী সেইগৰাকী হৈছে সুৰাৰাগীত মতলীয়া মদ্যপান কৰিছিল প্ৰায়ে মদ্যপান কৰি আছিল তেওঁ আৰু অশ্লীল মন্তব্য অশ্লীল ইংগিত দিয়ে হেনো প্ৰফুল্ল কুমাৰ মহন্তৰ কন্যাক প্ৰফুল্ল কুমাৰ মহন্তৰ ইয়াৰ কন্যা প্ৰফুল্ল কুমাৰ মহন্তৰ কন্যাৰ ভাষ্য বিস্ফোৰক ভাষ্য যে বিধায়ক আৱাসত নাই

তেওঁ যি মানে অত্যাচাৰী আছিলে কিন্তু দেই বাপৰে যি চুলীয়া চুলি লাগিছে তেতিয়া আমি নিউজ পঢ়োঁ এইবিলাক টিভি চিভিও ইমান আছিলে যদি মানে টিভি চোৱা নাছিলোঁ কিন্তু একদম পেপাৰত পাইছিলোঁ আৰু মানে দ্বিতীয়গৰাকী পত্নীৰ লগত যি হোমগুৰিতে চুলীয়া চুলি লাগিছে আৰু সেইবিলাকতো সেইবিলাকে তাৰ বাদেও তেওঁ উঠি অহা কিছুমান ল'ৰা ছোৱালীক কম ধ্বংস কৰিলেনে বাৰু হে গুপ্তহত্যা কম কৰিলেনে গতিকে তেওঁ ল'ৰা ছোৱালী কি ভাল হ'ব বুলি ভাবিছে নেকি তেনেকুৱাই অহংকাৰীয়ে সেই পুতেকে যেনেকৈ সেই ল'ৰা মানুহজনক মাৰিছিলে অঁ বিধায়কজনক মাৰিছিলে আৰু এতিয়া কি কৰিছে এইগৰাকীয়ে আকৌ মানুহ মাৰিবলৈ লাগিছে মানে ইহঁত গুণ্ডা বাপেকে কৰিছিলে গুপ্তহত্যা আৰু ইহঁত হ'ল মানে একদম কি বুলি ক'ম গুণ্ডা মানে দিন ডকাইত দিন ডকাইত দিন ডকাইতী গুণ্ডা ইহঁত হ'ল আৰু বাপৰে চেহেৰাক কি চাবা হে ভগৱান মই আজিহে দেখিছোঁ দেই যিয়ে নহওক বাৰু চেহেৰাক লৈ হাঁহিবলৈ নাযাওঁ হ'লেও কিন্তু আৰু যিজনী মানে মই এতিয়া ভিডিঅ' ফুটেজ এটা হেৰি কৰি দিম আৰু তেওঁ কেনেকৈ ক্ষমা বিচাৰিছে সেইটো আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ আৰু মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ চাওক দেই ভিডিঅ'টো